টেঙাখাটত ভাৰত বন্ধৰ আংশিক প্ৰভাৱ সমগ্ৰ দেশজুৰি সংযুক্ত কিষাণ মৰ্চাই বিভিন্ন দল সংগঠনৰ সহযোগত তেওঁলোকৰ বিভিন্ন দাবীৰে সোমবাৰে পুৱা 6 বজাৰ পৰা আবেলি 4 বজালৈ আহ্বান জনোৱা ভাৰত বন্ধৰ প্ৰভাৱ টেঙাখাটত আংশিকভাৱে পৰা পৰিলক্ষিত হয়। এই সময়ছোৱাত টেঙাখাটৰ ঘাই পথত বেচৰকাৰী যাত্ৰীবাহী বাহনসমূহৰ চলাচল বন্ধ থকাৰ বিপৰীতে ব্যক্তিগত কিছুসংখ্যক যান বাহন চলাচল কৰে। লগতে স্থানীয় ব্যৱসায়িক প্ৰতিষ্ঠান আৰু বেংকসমূহ বন্ধ ৰখা হয়। অৱশ্যে কেইখনমান সৰু সুৰা দোকান আৰু ফাৰ্মাচীকেইখন খোলা ৰখাৰ লগতে টেঙাখাট ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ৰ কাম কাজ নিয়মিতভাৱে চলি থাকে। News Desk, Tengahat Live.